26 জানুৱাৰী বহুত স্পেচিয়েল অকেশ্যন এটা হয় মই এতিয়া ঠিক ইণ্ডিয়া গেটৰ পিছপিনে খাৰা হৈ আছোঁ খুব ধুনীয়া লাগি আছে এণ্ড হেপী ৰিপাব্লিক ডে টু এভৰিৱান সকলোকে আমাৰ গণতন্ত্ৰৰ হাৰ্দিক শুভকামনাই ইমান হিন্দীটো মোৰ ভাল হৈছে নে মই নাজানো আমাৰ গণতন্ত্ৰৰ আজি যদি 1950 পৰা আজি 2021 লৈ চোৱা যায় সো অলমোষ্ট 71 ইয়াৰ্ছ হ'ল আমাৰ ৰিপাব্লিকৰ এটা খুব ক্ৰাউডেড এৰিয়া মোৰ পিছনে দেখা পাইছে খুব ধুনীয়া ক্ৰাউড এটা হৈ আছে আৰু এটা ভাল লাগিছে এটা অলপ মানুহ সোশ্যাল ডিস্টেন্সিং মেইনটেইন কৰি আছে ইমান বেছি ভিৰ লগা নাই এটা জায়গাত মানে সব জায়গাত বৰ ভাগ ভাগ কৰি ভিৰ হৈ আছে আৰু যদি মই ঠিক আপোনাৰ মোৰ ৰাইট সাইডে দেখাওঁ এটো ওবেৰল হোটেল হয় হোটেল ওবেৰয় আৰু তাৰ সাইডতে দ্য ফেমাস তাজ হোটেল য'ত 2008 নৱেম্বৰৰ যোনটো মুম্বাই টেৰৰ এটেক হৈছিল এই তাজ গেটৱে অফ ইণ্ডিয়া দিয়ে কিনে এণ্ট্ৰি কৰিছিলে আৰু ওচৰতে সাগৰৰ কিনাৰত পৰা টেৰৰিষ্ট সব আহিছিল সো মেইন যোনটো টেৰৰিষ্টৰ গুচাবৰ কাৰণে যোনটো অপাৰেশ্যন চলিছিলে সেইটো এইখিনি এৰিয়াতে চলিছিলে তো ভাল লাগি আছে বহুত এতিয়া এনেকুৱা জায়গা এটাত আহিছোঁ আৰু মোৰ পিছপিনে দেখা পাইছে ধুনীয়া গেটৱে অফ ইণ্ডিয়া গেটৱে অফ ইণ্ডিয়াৰ যদি মই কথাটো কওঁ এইটো 28th চেঞ্চুৰীত বনাইছে around 1911ত ইয়াৰ আৰ্কিটেক্ট এটা ব্ৰিটিছ আৰ্কিটেক্ট আছিল কিন্তু ইয়াৰ কনষ্ট্ৰাকশ্যন ব্ৰিটিছ আৰ্কিটেক্টটো বনোৱাৰ আগতে ষ্টাৰ্ট কৰি দিছিলে নো মেটাৰ কনষ্ট্ৰাকশ্যনটো হওঁতে অলমোষ্ট 11 ইয়াৰ্ছ লাগিছে 11 ইয়াৰ্ছ ইভেন তাজমহল বনাওঁতে 20 ইয়াৰ্ছ লাগিছিলে বিবি কা মকবৰা বনাওঁতে around 7 ইয়াৰ্ছ লাগিছিলে চ' কনষ্ট্ৰাকশ্যনটো খুব ধুনীয়া ভাল লাগিছে আৰু মই যদি আপোনালোকক কওঁ ইয়াৰ ষ্টাইল অফ আৰ্কিটেকচাৰ এতিয়া যদি ষ্টাইল অফ আৰ্কিটেকচাৰৰ কথাটো কওঁ ইয়াত আপুনি মোগল ষ্টাইল হিন্দু টেম্পল ষ্টাইল প্লাছ ব্ৰিটিছ ষ্টাইলৰ এটা মিক্সচাৰ এটা আছে আপুনি ঠিক দেখা পায় এইফালে খুব ধুনীয়া ধুনীয়া ডিজাইনছ আছে মানে ফ্লাৱাৰ্ছ কিছুমান আছে প্লাছ ওপৰত যদি চাই ধুনীয়া জালিৰ কাম কৰা আছে প্ৰায় আপুনি যদি আগ্ৰাত যদি সোমাই বা বিবি কা মকবৰাত সোমাই বা তাজত সোমাই সেই জালিৰ কামবোৰ তাতো পাব এইটো অলপ ফিনিছড আছে প্লাছ ইয়াৰ ওপৰত যদি অলপ ফ্ল'য়িংটো চাই ইমান ভাল ডিজাইন নাই মানে এমটি এটা টম্ব এটা ওপৰৰ যোনটো মছজিদ চবত আপোনালোকে দেখা পায় অ'পেন সেনেকুৱা আছে খুবেই ধুনীয়া আৰু আপোনালোকে যদি এলিফেণ্টা কেভছ চাব বিচাৰে ঠিক ইয়াৰ পৰাই ফেৰীবোৰ চলে খুব ধুনীয়া এটা জাৰ্ণি হয় এলিফেণ্টা কেভছ এটা আইলেণ্ডৰ মাজত আছে তাতে around total 5 কেভছ আছে চ' যদি আপোনালোকে ফেৰীত আপ ডাউন কৰে around it will take around 250 rupees ল'ব আপ ডাউনত প্লাছ তাতে এলিফেণ্টা কেভছৰো অলপ বিষয় কৈ দিওঁ তাতে টোটেল 5টা যে কেভছ আছে তাতে শিৱা টেম্পল আৰু লগত বুদ্ধিষ্ট টেম্পলৰ অলপ ইনফ্লুৱেঞ্চ আছে চ' তাতে চাবলগীয়া একো নাই বাট মই যাবলৈ ট্ৰাই কৰিম খুব চাব মন আছে নো মেটাৰ তাতে বেছি কেভছ নাই বাট ভাল লাগি আছে খুব ধুনীয়াকৈ বনাইছে আৰু গেডাৰিংটো মই যদি আপোনালোকক দেখাওঁ বহুত গেডাৰিং হৈছে আপোনালোকে চাব পাৰে আৰু এটা যদি চিম্পল হিষ্ট্ৰী এটা কওঁ মই জাষ্ট মোৰ মনত ক্লিক কৰিলে কিং জৰ্জ দ্য ফিফ্থ আৰু কুইন মেৰী ফাৰ্ষ্ট টাইম ইণ্ডিয়াত আহিছিলে তেওঁৰ কাৰণে এই দৰ্জাটো বনোৱা গৈছিলে আৰু তেওঁ ৱায়া আৰবিয়ান চি হৈ সাউথ এটলাণ্টিক নৰ্থ এটলাণ্টিক চি হৈ কেনে সাউথ আফ্ৰিকা হৈ কেনে মেডাগাস্কাৰ ক্ৰছ কৰি ডাইৰেক্ট আৰবিয়ান চি হৈ কেনে ডাইৰেক্ট এইটো দি এণ্ট্ৰি কৰিছিলে আকৌ এবাৰ নামটো মই কৈ দি আছোঁ কিং জৰ্জ দ্য ফিফ্থ এণ্ড কুইন মেৰী তেওঁলোকৰ কাৰণে এই এণ্ট্ৰেঞ্চটো বনোৱা গৈছিলে চ' ইয়াৰ এণ্ট্ৰেঞ্চটো এইটো আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ লগত একো ইম্পৰ্টেঞ্চ নাই নো মেটাৰ ব্ৰিটিছ চবে আমাৰ কাৰণে এইটো এটা বনাই গ'ল খালি নিজৰ মতলবৰ কাৰণে নিজৰ এণ্ট্ৰিৰ কাৰণে খুব ধুনীয়া এইটো বনালে প্লাছ আপোনালোকে যদি আৰু চাই বহুত বস্তু চাবলৈ আছে খুব আৰু মই এতিয়া এৰিয়াটো যদি নাম কওঁ এইটো কোলাবো এৰিয়া বুলি কয় প্লাছ এটা বস্তু মোৰ খুব ভাল লাগিছে ইয়াৰে পুলিচৰ যোনটো
ছাপোৰ্ট পাব্লিকৰ কাৰণে আৰু টুৰিষ্টক যোনটো হেল্প কৰিছে তেওঁলোকে খুবেই ভাল কৰিছে খুব ধুনীয়া লাগিছে প্লাছ ইয়াতে একো মানে আনপিচফুল এৰিয়া নহয় খুব ধুনীয়াকৈ চবেই মিলি আছে শান্তিত আছে আৰু চবৰে মুখত হাঁহি এটা আছে আজি গণতন্ত্ৰ দিৱস খুব ভাল লাগি আছে চ' আজিৰ কাৰণে এইখিনিয়ে নেক্সট মই আপোনালোকক আৰু ওচৰৰ ক'ৰবাত জেগা দেখাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব খুব ভাল ভাল ভিডিঅ'জ মই বনাই থাকিম লগত মই তাৰ ওপৰত আপোনালোকক হিষ্টৰিকেল এভিডেঞ্চেছ বা হিষ্টৰিকেল ডাটা এইবিলাক মই দেখাব চেষ্টা কৰিম উইথ প্ৰেক্টিকেল ভিউ প্লাছ মোৰো এটা ভিউ দিম যে মই কি দেখিলোঁ মোৰ এক্সপিৰিয়েঞ্চৰ পৰা খুব ভাল লাগিব আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব লাইক কৰি থাকিব থেংকছ ফৰ ৱাচিং গাইজ এতিয়া চৌপাটি আহিছোঁ এইটো এটা সৰু সুৰা বিচ এটা হয় ঠিক আৰাবিয়ান চিৰ কাষে কাষে আপোনালোকে চাইছে খুব ধুনীয়া ভিউ বাট মানুহ আজি বেছি নাই যিহেতু আজি ৰিপাব্লিক ডে বাট বঢ়িয়া লাগি আছে অলপ ঠাণ্ডা বতাহ এটা আহিছে ঠিক মই যেতিয়া আপোনাক এটা ভিডিঅ'ত কৈছিলোঁ যে ইয়াৰ পানীটোৰ যদি অলপ কালাৰটো চাই এইটো ইমান ব্লুইছ নহয় অলপ লাইট ব্লু কালাৰৰ পানী হয় যদি আপোনালোকে বে অফ বেংগলৰ পানী চাই সেইটো অলপ ডাৰ্ক ব্লু কালাৰৰ পানী হয় চ' মই গম নাপাওঁ আপোনালোকে ইমান ধৰিব পাৰিবলৈ নোৱাৰে বাট ষ্টিল মই দেখাই আছোঁ এনেকুৱা ৰকমৰ পানীটো হয় আৰু খুব ধুনীয়া টুৰিজম আছে অলপ লোকেলছবোৰ আহিছে ভাল লাগি আছে বাকী খুব ধুনীয়া ভিউ এটা মই তন্দুৰ ৰুটি খাই আছোঁ এতিয়া জাকাৰিয়া পেলেচত খুব টেষ্টি হয় আপোনালোকে চাব পাৰে চ' মই তন্দুৰীৰ লগত এতিয়া এইটো মটন কিমা মানে কি মটন ভুনা চাগে য়েছ খুব ধুনীয়া মানে কি নৰ্থ ইষ্টত মই বহুত খাইছোঁ অসমতো বাট এনেকুৱা খোৱা নাই ত' ফাৰ্ষ্ট টাইম অলপ টেষ্টি আছে বাট আপোনালোকে যদি চাই বঢ়িয়া খানা এটা খাই আছোঁ মই বহুত ভিৰ কমত খানা খাব মুম্বাই চিটিত মনত আছে আপুনি মুছলিম এৰিয়াকেইটা টাৰ্গেট কৰিব পাৰে মষ্টলি জাকাৰিয়া পেলেচ জাকাৰিয়া ষ্ট্ৰীট জাকাৰিয়া বুলি নামটো কিয় কৈছে এইটো একচুৱেলি জাকাৰিয়া বুলি এটা মছজিদ আছে ফেমাছ মছজিদ হয় আপোনালোকে আহিব পাৰে ইমান সোৱাদ লাগিছে ত' ঠিক আছে মই মোৰ খানাটো খাই লওঁ আজিৰ কাৰণে এইখিনিয়ে নেক্সট কালি মোৰ পুনে বেক আছে কাৰণ মোৰ ফ্লাইট পুনেৰ পৰা বেক হৈ আছে ত' থেংক ইউ আপোনালোকে মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব ভাল লাগিব আৰু মই এনেকুৱা আপোনালোকৰ কাৰণে ভিডিঅ' বনাই থাকিম থেংক ইউ ছ' মাছ এণ্ড কিপ ৱাচিং